নমস্কাৰ স্বাগতম জনাইছো এয়া হ'ল দ্য প্ৰাইম শ্ব আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা আজি দ্য প্ৰাইম শ্ব'ত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ বাবে আনিছোঁ চলন্ত সমস্যা স্পৰ্শকাতৰ বিষয় এই সামগ্ৰিক বিষয়বোৰৰ ওপৰত আমি পুংখানুপুংখ ৰূপত বিশ্লেষণ কৰিম যিহেতু আফগানিস্তান এতিয়া সম্পূৰ্ণৰূপে তালিবানৰ দখলত গৈছে কিন্তু আফগানিস্তানৰ বিৱৰণী আগবঢ়াই আছে বিভিন্নজনে আৰু আমি ধাৰাবাহিক গতিত তেনেধৰণৰ বহুকেইটা ৰিপৰ্ট আপোনালোকক আগবঢ়াই আছোঁ দেখুৱাই আছোঁ কিন্তু এটা এক্সক্লুচিভ সাক্ষাৎকাৰ আছে অসমৰ জোঁৱাই আৰু দুটা সন্তানৰ পিতৃ মিৰ্জাৰ শ্বাহজাদা খান উদ্বিগ্ন এতিয়া সাম্প্ৰতিক আফগানিস্তানৰ পৰিস্থিতিক লৈ মাতৃভূমিৰ এই পৰিস্থিতিৰ কাৰণে তেওঁ পাকিস্তানকো দোষাৰোপ কৰিছে পাকিস্তানে কেনেধৰণে তালিবানক সহায় কৰিলে বা তালিবানে আফগানিস্তান দখল কৰাৰ লগে লগে ভাৰতত ইয়াৰ কি প্ৰভাৱ পৰিব এই সামগ্ৰিক বিষয়খিনি আমাৰ এছ'চিয়েট এডিটৰ নিলয় ভট্টাচাৰ্যই তেওঁৰ সৈতে কথা পাতিলে আফগানিস্তানৰ এই ব্যক্তিগৰাকী আৰু কি কি দিলে সম্পূৰ্ণ সাক্ষাৎকাৰ এক্সক্লুচিভলি আপোনালোকৰ বাবে আগবঢ়াইছোঁ অসমৰ জোঁৱাই আৰু আফগানিস্তানৰ বাসিন্দা শ্বাহজাদা খান আজি আমাৰ সৈতে আছে গুৱাহাটীৰ কাষৰীয়া মিৰ্জাত নিজৰ পৰিয়ালৰ লগত শ্বাহজাদা খান থাকে কিন্তু ভাৰতবৰ্ষত টুৰিষ্ট ভিজা ইন এণ্ট্ৰি ভিজা লৈ অসমত থাকে আৰু প্ৰতি বছৰে এণ্ট্ৰি ভিজা ৰিনিউ কৰিব লাগে যদিও শ্বাহজাদা খানৰ আফগানিস্তানত এতিয়া দুজন এজন বন্ধু আছে আৰু কোনো নাই কিন্তু আফগানিস্তানৰ পৰিস্থিতিলৈ শ্বাহজাদা খান উদ্বিগ্ন চিন্তিত আৰু নিজৰ ভৱিষ্যতলৈ চিন্তিত শ্বাহজাদা খানজী সবচে পেহলে তো অসমীয়াত কওঁ হয় হয় প্ৰথম কথা হ'ল যে আফগানিস্তানৰ বৰ্তমান পৰিস্থিতি আপুনি টিভিতে চাই গম পাইছে বা বন্ধুবৰ্গৰ পৰা ফোন কৰি গম পাইছে প্ৰথম আফগানিস্তানৰ যি ছবি আপুনি চাই টিভিত দেখিছে তাক দেখি মনলৈ কি ভাবা কি চিন্তা হয় প্ৰথম কথা হ'ল আপোনাৰ প্ৰশ্নৰ আগত মই দুআষাৰ কথা ক'ব বিচাৰিছোঁ মই আজি বহুত দুখিত আৰু জাষ্ট আই এম কনফিউজন মাষ্টাৰ বহুত টেনশ্যনত আছোঁ টোপনি চোপনি নাই আজি কেইদিনৰ পৰা যেনেকৈ আফগানিস্তানৰ চিটুৱেশ্যন তেতিয়া আজি বেছি দুখ লাগিছে যে ৰাতিপুৱা উঠি মই কিমান কান্দিছোঁ বিশ্বনাথ যে আজি আফগানিস্তানৰ 102nd ইণ্ডিপেণ্ডেন্স ডে আছিলে কিন আঢ়ুৱাই দিলে মাত্ৰ 4 দিনৰ আগতে আঢ়ুৱাই দিলে যেনেকৈ ৱৰ্ল্ড কাপত মানুহ ফাইনেলত একটা ৰংৰ কাৰণে হাৰি যায় পূৰা দেশ দুখিত হয় আজি আফগানিস্তানে 102nd ইণ্ডিপেণ্ডেন্স ডে বনাব নোৱাৰিলে আচ্ছা 2 নম্বৰ আপোনাৰ প্ৰশ্ন উত্তৰত মই এইটো ক'ব বিচাৰিছোঁ শ্বৰ্টকাট আমি যদি 10 তলা বিল্ডিঙত বহি থাকোঁ আলোচনা কৰোঁ বাঘ আহিলে হাতী আহিলে যিমানে ডেঞ্জাৰাছ জানোৱাৰ আহক ভূমিকম্প আহক জুই লাগি যা আমি 10 তলাৰ পৰা খিৰিকী দি জাম্প নামাৰোঁ যদি জাম্প মাৰিবলগা হয় উদাহৰণ জাম্প কি চিটুৱেশ্যন হ'ব বাঘ জীৱ জন্তু থাকিও ডেঞ্জাৰাছ চিটুৱেশ্যন হ'ব ভূমিকম্প থাকি তো আপুনি চিন্তা কৰক ৱৰ্ল্ডত ৰেকৰ্ড হ'ল যে এৰোপ্লেনৰ চাকা ধৰি চিন্তা কৰক প্লিজ মনটো ফাটি যায় মানুহ কি মই ভাবিছোঁ কিজানি জীৱ জন্তু দেখিলেও তাৰ চকুৰ পানী কিজানি ওলাইছে চাকা ধৰি ধৰি ঠালি ঘূৰি গ'ল চাইটত প্লেনৰ চাইটত উঠি গ'ল মানুহৰ জন্তু সকলোৱে কান্দি আছে একচেপ্ট তালিবান তালিবানে হাই আছে ফূৰ্তি কৰি আছে নাচি আছে তামাচা দেখাই আছে কৈ কেলো ৰা ইয়াৰ বিষয়ে আৰু বেছি মই কি ক'ম আৰু কি চিটুৱেশ্যন ডেঞ্জাৰাছ চিটুৱেশ্যন কেৰিয়েট অল ইন আফগানিস্তান মই অসমৰ কথাখিনি তাৰপিছত ক'ম তাৰ আগতে এটা কথা সুধিব বিচাৰোঁ যে আপুনি যেতিয়া আফগানিস্তান এৰি ভাৰতবৰ্ষলৈ আহিছিলে প্ৰায় 1980 চনত সেই ওচৰ তেতিয়াও কিন্তু তালিবান আছিলে এই তালিবান একটাই গ্ৰুপ আছে আজি 46 বছৰৰ পৰা আৰু এই তালিবানক ট্ৰেইন কৰাইছে পাকিস্তানে তালিবান এইটো কোন হয় তেওঁলৈকে একচুৱেলি দি ৱাৰ ট্ৰাইবেল পশ্তুন এইটো পাকিস্তানৰ নহয় আফগানিস্তানৰ নহয় 6 মাহ ঠাণ্ডাত পাকিস্তানত থাকে 6 মাহ গৰমত আফগানিস্তানত আহিছিলে আমি সৰু থাকাওঁ ইতি আমাৰ বাসতকৈ কুচি ইহঁতে উঠ পালিছে উঠত নিজে মানে এইটো টেণ্ট বনাই মানে পাহাৰত টেণ্ট মানে পাৰ্মানেণ্ট ঠাই কোনো নাই ইহঁতৰ আৰু ইহঁতে আল্লাহ ৰসুল কোৰাণ তাকে বেছি গুৰুত্ব দিয়ে বেছি মানে পীৰ আৰে মৌলানা নাকি এইবিলাক মানে এই ডাক্তৰৰ তাতো নাযায় বেমাৰ হ'লে পীৰৰ তাত যায় তাৱিজ দিয়ে এইবোৰ মানুহ যেতিয়া আমাৰ আফগানিস্তানত 1979ত ৰুছ আহিছিলে মহম্মদ চৰ্দাৰ মহম্মদ দাউদ খানক আটাই কিনে মহম্মদ তাৰকক বহাই দিলে তেতিয়া আমেৰিকাই চৌদি আৰৱ এনেকৈ কিছুমান আৰু দেশ আহি কিনি পাকিস্তানটো আৰু ক'বই নালাগে পাকিস্তানৰ পৰিচয় কি দিম দালাল
একজন মানুহ যেতিয়া নিজে কষ্ট কৰিব নোৱাৰে বা কিবা কাম কৰিব দালাল দ্বাৰা কৰায় লিগেল হয় লিগেল হয় এইটো হ'ল পাকিস্তান তো পাকিস্তানক ক'লে যে দেখ আমাক মানুহ লাগে যে ৰুছৰ এগেইনষ্টত ইউজ কৰা মানুহ লাগে পাণ্ডিং আমি কৰিম যিমান লাগে পাকিস্তানক কি লাগে পাকিস্তান লাগে লাগে এই পাৰিয়া মানুহ এ পশ্তুন ট্ৰাইবেলক মাতি আৰু কেইটা মানে পীৰ পকীৰ এনেকৈ মেনেজ কৰি এওঁতক মানে ব্ৰেণ্ড ৱাছ কৰি দিলে যে তুমি আফগানিস্তানত যা আফগানিস্তানত শ্বহীদ বলিয়ে দহতলা জনত বাবু পাঁচতলা জনত বাবু ওলাই বনাই এনেকৈ ব্ৰেণ্ড ৱাছ কৰি আফগানিস্তানত পঠাই দিছে ৰুছটো 1989ত গ'ল গুচি গ'ল তাৰ পিছে যেতিয়া 9/11 এটেক হ'ল আমেৰিকা যেতিয়া আহি গ'ল আফগানিস্তানত আকৌ চীন চীন ৰুছ ইৰাণ এনেকৈ দেশবিলাকে আকৌ পাকিস্তানটো আছে দালা এতিয়া আমাক লাগে আপুনি যে প্ৰশ্ন কৰিছে তালিবান তালিবান এই গ্ৰুপ নাম তেতিয়া বেলেগ নাম আছিলে হিজবুল ইছলামী আৰাকাতুল ইছলামী মুজাহিদিনুল বদৰ আৰু কিবা কিবি নামত আছিলে কিন্তু মানুহ এই মানুহ আছিলে এতিয়া যে তালিবান নাম দিছে আৰু মোৰ দুখ এইটো লাগে যে এওঁতে টেৰৰিষ্ট টেৰৰিষ্ট কিয় খতৰনাক টেৰৰিষ্ট মানুহক মাৰি দু গুলি শ্বুট কৰি মৰি যায় এওঁতৰ মাৰা ষ্টাইল উঠা টা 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 মানুহৰ একদম চাউলৰ নিচিনা টুকুৰা টুকুৰা হৈ ডেড বডি নাপায় আপুনি কেলৈ গুচি আহিছিলে আফগানিস্তানৰ পৰা মই সৰু কালত যেতিয়া যুদ্ধলৈকে গ'ল তেতিয়া আমাৰ এই যে মাদ্ৰাছা টাইপ মক্তব আছিলে মই তেতিয়া ক্লাছ থ্ৰী মক্তব থ্ৰীত পঢ়ি আছিলোঁ তেতিয়া ৰাতিপুৱা যেতিয়া মক্তবত যায় চব জুই লাগি গ'ল তালিবান এই টেৰৰিষ্টবিলাক আছিলে নাচি আছে ধ্বংস হৈ গ'ল তেতিয়া সৰু কালত তাত যদি নকৰে তেতিয়া আপুনি তালিবানক জইন কৰিব লাগিব বা এনেকৈ মানে টেৰৰিষ্ট কট্টৰপন্থী হিচাপে যাব লাগে তেতিয়া মই ইণ্ডিয়াত গুচি আহিলোঁ সৰু কালত আৰু ইণ্ডিয়া আৰু আফগানিস্তান আজি বুলি নহয় এই যুদ্ধৰ টাইমত বুলি নহয় আমাৰ মহান পাপুজি আৰু খান গাফাৰ খানৰ টাইমৰ পৰা একদম গুড ৰিলেশ্যন আৰু ইটো ৰিলেশ্যনৰ বিষয়ে পুৰা পৃথিৱী জানে তালিবান বা আফগানিস্তানৰ পৰা আপুনি ভাৰতবৰ্ষলৈ আহি অসমলৈ আহি মিৰ্জা কেনেকৈ পালে মই যেতিয়া ভাৰতত আহিছিলোঁ মই প্ৰথম এই বৰাক বালি একজন খান মানুহ আছিলে মই যে ইয়াৰ পৰা গৈছোঁ একমাথাত আহিছিলোঁ 2018ত তেতিয়া এই তাৰ ঘৰত একমাহ লুকাই থাকিব লগা হ'ল মই পাছপৰ্ট আকৌ এতিয়া মোক পাই তাৰ একজন দাদা আছিলে মৰিলে নৱাব খান ইয়ে মোক লৈ আনিলে বদৰপুৰ কৰিমগঞ্জ ডিষ্ট্ৰিক্ট বুলি কয় তাতে কিছুমান দিন আছিলোঁ সৰু আছিলোঁ গাৰ্জিয়ান নাই তাৰ পৰা গুচি গ'লোঁ কলকাতা বৰদোৱানত আছিলোঁ মেমাৰীত আছিলোঁ আণ্ডালত আছিলোঁ তাৰ পৰা মুজফৰপুৰ কেচেচৰাইত দুখাই দিন আছিলোঁ খানৰ তাতে কাম কৰোঁ গাৰ্জিয়ান নাই য'ত ভাল পাম বা অলপ বেপাৰী মানে গুচি যাম তাৰ পৰা আকৌ অসমত আহিলোঁ কাৰ্বি আংলাং শিলচৰত থাকিলোঁ তাৰ পিছত 1986ৰ পৰা ইয়াতে 84ৰ পৰা আমি ইয়াতে ছেটেল হ'লোঁ বিজয়নগৰী পলাছবাৰী এৰিয়াত তাৰ পিছত অলপ ডাঙৰ হ'লোঁ তেতিয়া আৰু নিজৰ জীৱনটো মূলত বুজি পাইছোঁ জীৱন একটা বনাব লাগে বাই দ্য গ্ৰেচ অফ ইছু মাচি মই আজি ল'ৰা ছোৱালী আছে ঘৰ আছে আৰু মই সুখী আছোঁ চবতছে ডাঙৰ সম্পত্তি হ'ল সুখ শান্তি ঘৰ দুৱাৰ ডাঙৰ সম্পত্তি নহয় মই এতিয়া অসমত বহুত সুখী আছোঁ এইটো মোৰ কাৰণে আৰু চবতছে ডাঙৰ সম্পত্তি আপুনি অসমত সেই 1986ৰ পৰাই মিৰ্জাত আছে তাতে আপুনি সম্পত্তি কৰিছে ঘৰ দুৱাৰ আছে কিন্তু 18ত আপোনাক ডিটেনশ্যন কেম্পত দিয়া হ'ল সেই সময়ছোৱাত আপোনাৰ আকৌ চিন্তা হৈছিল নেকি আকৌ মই পাকিস্তান বা আপোনাক পাকিস্তান যাবলগীয়া হৈছিলে আফগানিস্তান হয় আফগানিস্তানটো একমাৰ কাৰণে যাবলগা হৈছে তো এইটো কথা আৰু এইটো মিঠাৰ এই তালিবানৰ লগত মিল নাখায় এইটো এনেই মানে অলপ পলিটিক্স মেটাৰ আছিলে নহ'লে মোৰ চব ডকুমেণ্টছ আছিলে মই ইণ্ডিয়ান চিটিজেন আছিলোঁ মই এনেই গৌৰৱ কৰিছোঁ যে মই ভাৰতীয় মই চাৰবাৰ চৰকাৰ বনাইছোঁ ইয়াতে কিয় ডাঙৰ চিটিজেন কি চাৰবাৰ ভোট দিছোঁ আই গিভিং ফ'ৰ টাইম ভোটছ আপুনি ডিটেনশ্যন আপুনি ডি ভোটাৰ হৈ ডিটেনশ্যন কেম্পত যাবলগীয়া হৈছিলে আই ৱাজ লিংগুৱেজ ইন 15 মান্থছ ইন জেইল বাই দ্য নেম অফ ডিটেনশ্যন কেম্প নট ডিটেনশ্যন কেম্প এণ্ড দেন লাইক ইউ আৰ চেণ্ট টু আফগানিস্তান চ' ৱেৰ ডিড ইউ ষ্টে দেয়াৰ হোৱাট ডিড ইউ ডু আউট দেয়াৰ ইয়া তেতিয়া মানে ইমান দিন যে লাগিছে কিয় আফগানিস্তান এম্বেচি মোক একচেপ্ট কৰিব পৰা নাই মোৰ কোনো তাতে এড্ৰেছ ঠিকানা নাই দিওঁ দেউতাৰ কাৰণ মানুহ লাগি মোৰ মিছেজ যাই কিনে তাত ৰিকুৱেষ্ট কৰি আৰু মোৰ দেউতাৰ ছাইডৰ পৰা কিবা ডকুমেণ্টছ বনাই কিনে পিছত মোক আফগান এম্বেচি একচেপ্ট কৰিলে তাৰ পিছত মোক 2018 মে' মাহত পঠাই দিলে আফগানিস্তানত তাত গৈ ক'ত থাকিলে তাত কেনেকুৱা পৰিস্থিতি আছিলে তাত পৰিস্থিতি মোৰ লাগ ভাল আছিলে মইতো ইউৰোপীয়ানতে আৰ্ট পেল হ'ম বুলি এনেকুৱা লাগিছিলে এতিয়া নামাৰ লাগি লাগি মোকতো মাৰি পেলাব কাৰণ মই তাকাত ইয়াতে তাকোঁতে মোক তালিবানে ট্ৰেইনিং দিছে মোৰ এইটো লগত এতিয়াও প্ৰুফ আছে কাৰণ আই এম এ চিম্পল ৰাইটাৰ নট ফেমাছ ৰাইটাৰ তেতিয়া আই ইজ ৰিডিং চাম মেছেজ ৰিলেটেড উইথ ইণ্ডিয়ান নেশ্যনেলিটি এণ্ড পিছ
So like sare jaan se acha Hindustan amara, it first we are all Indian. Then we are Hindu, Muslim, Sikh, Christian. And we are all brother of your joint family. Moi to spreading Korea silo. Tete according to some terrorist group, pentamentalist group. So Hindu khan brother hot with Muslim. Hindu are kafir. And we are fighting in Jammu and Kashmir by the name of jihad. Aur tum ina kai spread Korea se bhai ko kai hobel. To ya ta takati mote training pai silo. তার পিছত মই তেতিয়া ভাবা নাছিলোঁ আফগানিস্তানে যাব লাগ হ'ব ইণ্ডিয়ান চিটিজেন পালোঁ চৰকাৰ বনালোঁ পাছপৰ্ট আছে পি আৰ চি আছে মাটি মোৰ নাম ম্যাদি পট্টা আছে এনেকুৱা আপোনাৰো ইমান ডকুমেণ্টছ নাই আপুনিতো ইণ্ডিয়ান আপোনাৰ ডিমান ডকুমেণ্টছ নাই যিমান মোৰ আছিলে তো মই কিয় মানে ইয়াৰ নাছিলোঁ কিন্তু আনফৰ্চুনেটলি কি হ'ল যে মানে মিছআণ্ডাৰষ্টেণ্ডিং কিহৰ কাৰণে মোক মানে পঠাই দিলে মই নেশ্যনেল এৱাৰ্ডো পালোঁ আই হেভ ৰিচিভ নেশ্যনেল এৱাৰ্ড কোনটো অফিচৰ পৰা যোন আমাৰ মান পাপো যে মহাত্মা গান্ধী বনোৱা অফিচ কৌমি একতা অভিযান এইটো নেশ্যনেল এৱাৰ্ডো 2005ত পালোঁ তাৰ পিছত তাতে গৈ কিনে আৰু এইবিলাক কথা আৰু বদিগলীয়া হ'ব এবাৰ শুনোচোন পাকিস্তান যেতিয়া ওঠৰত আফগানিস্তান গৈছিলে ক'ত থাকিলে কি কৰিলে আকৌ কেনেকৈ যেতিয়া মই যাওঁ দিল্লীৰ পৰা যেতিয়া মোক প্লেনত উঠাই দিলে মই কৈছোঁ মই গ'ল আৰু শেষ আৰু লাষ্ট এতিয়া মই তলত চাই আছোঁ ইণ্ডিয়া ভাৰতত চাই আছোঁ আৰু চকুৰ পানী ফুৰি আছে কাৰণ এইটো মোৰ মা প্ৰথমটো পৃথিৱীত প্ৰাচীন কালত একটা জমিন একটা আসমান আছিলে বিলিক বিলিক নাছিলে হিন্দুস্তান পাকিস্তান আফগানিস্তান একো নাছিলে পিছত যেনেকা পাকিস্তান আফগানিস্তান এছিয়া ইউৰোপ বনিলে এই হিন্দু মুছলিম ওইনাকা বনিলে ইয়াৰ ওপৰত মই এখন কিতাপো লিখিছোঁ যে মানুহ জাতি মাত্ৰ তিনিটা মোটা মাইকী আৰু ইনক ইনক মানে বিছৱালা বাকী কোনো জাত পাত নাই তো এই জাত পাতো কেনেকৈ বনিলে আৰু মোৰ কথা হ'ল যে ভাৰত মাতাই মোক মৰম দিছে সেইকাৰণে মইতো মোৰ মাতৃভূমি নিচিনা চাই চাই মই কান্দি আছিলোঁ যাওঁতো দেখা নাপাওঁ কিন্তু মোৰ লাখ বালা আফগানিস্তানত যেতিয়া গ'লোঁ শুনচান কাবুল চিটি ও পাৰ পাষ্ট ৰজা আছিলে তো আপুনি জানে তাৰ মানুহবিলাকে নিজে কৰ্মটো নাচায় কিন্তু ধৰ্ম বহুত পালন কৰি দিয়ে মানে ৰাতি ইবাদত কৰি দিনত হৈ থাকে মানুহ কোনো নাই তেতিয়া মই এই প্লেনত একজন মানুহ দুজন মানুহ চানাকি হ'ল সিহঁতে সুধিছোঁ যে এনেকৈ কাটা এড্ৰেছটো মোৰ লগত আছে যোন মানুহ মোক আনিছে সৰু কালত এই মোৰ দেউতাও তাতে আছিলে আগত এই এড্ৰেছটো লৈ মই যিনে তিনি তাতে গৈ পালোঁ যেতিয়া গ'লোঁ এই মানুহজন ঘৰত সোমাই কিনে আৰু পৰিচয় দিছোঁ এই আশ্ৰিত হ'ল যে এই আলাদ মৃত্যু মায়া এক মাহ তাৰ ঘৰ বাগানত মই আছিলোঁ ৰাতিপুৱা বাগানত যাম এই গা চা চাফা কৰোঁ মই মোক 450 rupees দি আছিলে কিন্তু মই খালী পকেট মোক পঠাইছিলে মোক ডিটেনশ্যন কেম্পৰ পৰাতো পইচা তাত নাছিলে মাত্ৰ 225 rupees আছিলে তো মই তোমাক আহিবই লাগিব মোৰ ল'ৰা ছোৱালী ইয়াত আছে মানে দৰম মোৰ প্ৰাৰ্থনা মোৰ উপাসনা চব ইয়াত আছে ল'ৰা ছোৱালীয়ে মোৰ দৰম মইতো আহিবই লাগিব তো এই বেচাৰা মোক খুৱাইছে বা ৰাখিছে পইচাটো দিব নোৱাৰে তো এই হিচাপত মোক 450 বেলেগক দি আছিলে এইটো মোক দি আছিলে তাতে মই এক মাহ মোক অলপ পইচা চেচাই দিছে আৰু বেলেগে অলপ অলপ সহায়ো কৰিছে গাঁৱৰ মানুহে আকৌ পাছপৰ্ট বনাই মই গুচি আহিলোঁ তাত কি পাছপৰ্ট বনাব খুব সহজ নেকি একদম ইজি আপুনি যদি পইচা বেছিকৈ খৰচ কৰে একদিন দুদিন ধৰি দুদিনত হৈ যাওক এইবাৰ আপুনি টুৰিষ্ট ভিজাত আহিছে নাই এণ্ট্ৰি ভিজাত এণ্ট্ৰি ভিজাত আহিছে এণ্ট্ৰি ভিজাটোৰ প্ৰতি বছৰে ৰিনিউ কৰিব লাগে যদি নেক্সট বছৰ ৰিনিউ নকৰে আপোনাৰ এণ্ট্ৰি ভিজা তেতিয়াতো আকৌ গুচি যাব লাগিব আফগানিস্তান আপুনি প্লিজ এইটো নক'ব এইটো শুনিছোঁ ভাৰত চৰকাৰক এই ভাৰত চৰকাৰ ইমান কঠোৰ হ'ব নোৱাৰে মোৰ ল'ৰা ছোৱালী আছে এইটো কথা মই নধৰোঁ কি মই লিগেল ইণ্ডিয়ান চিটিজেন পাব লাগে বিকজ চবে জানে কি তিনি ধৰণে ইণ্ডিয়ান চিটিজেন দাবী কৰিব পাৰে বাই বাৰ্থ কেনেকৈ লিখা আছে একটা ইউৰোপিয়ান যদি এক দেশৰ পৰা বেলেগ দেশ ইণ্ডিয়া ক্ৰছ কৰি যায় ওপৰ যদি কোনোবা প্ৰেগনেণ্ট মাইকী যদি ডেলিভাৰী হয় এই সন্তানো দাবী কৰিব পাৰে আৰু 2 নম্বৰৰ 7 বছৰ কোনোবা থাকিলে কোনোবা কেছ চেছনাৰ হ'ব কি এই দাবী আৰু বিয়া মোৰতো 40 বছৰ হ'ল বিয়াও পাতিছোঁ ল'ৰা ছোৱালীও আছে নেশ্যনেল এৱাৰ্ডো পালোঁ কিন্তু এইবোৰ কথা মই দাবী চাবি কৰা নাই মই ভাৰত চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ কি মোক ল'ৰা ছোৱালীৰ লগত পাৰ্মেণ্টকৈ থাকিব দিয়ে বাছ সেইটোৱে আৰু মোৰ আশা আছে 100% ইমান কঠোৰ হ'ব যে মোক তালিবানক চাবজাই দিওঁ আৰু লাষ্ট নকম আৰু বাই চান্স যদি এনেকৈ আহি যায় মোৰ বেলেগ ৰাস্তা নাই মই ঝাৰখণ্ড বা ছুচাইড কৰোঁ কিন্তু ইয়াতে কমচে কম পবিত্ৰ মাটিত খবৰটো পাম তাতেতো খবৰ চবৰো নাপাম মই 100% এই গলি দে তাৰ চৰাইবিলাক গাই কিনে মোৰ মাংস খাব আৰু ইয়াত আপুনি কি কৰে এই পইচা লেনদেনৰ কাবুলি যেনেকৈ পইচা লেনদেন বিজনেছ কৰে ওচৰ কথা অসম আগত পইচা লেনদেন আছিলে যেতিয়া মই 15 মাহ জেলত আছিলোঁ 1 মাহ তাতে আছিলোঁ 17 মাহ নাছিলোঁ আৰু ইয়াতে মিডিয়াই বিয়া নাপাব মিডিয়াই অলপ উল্টা পুল্টা মানে বজাইছিলে যে এনেকুৱা হ'ল এনেকুৱা হ'ল তেতিয়া যোন মোৰ কাষ্টমাৰ কেইটা আছিলে এইহঁতে আৰু পইচা মাৰি দিলে আহিলোঁ এতিয়া মোৰ ঘৰ আছে 4.5টা প্লেট আছে ভাড়া দিয়া আছে এইটো দি এতিয়া চলি আছোঁ আৰু
আপুনি এতিয়া প্রিন্স খান লিখে ইয়েস আপুনি কি ধর্ম অন্তর কৰিছে ধর্ম চেঞ্জ কৰিছে নেকি নাই নাই মই নিজক আজি লাগি কিতেও মুসলিম বা হিন্দু বা শিখ বা ইসাই বলি বাবা নাই মই উদয় দিন চেষ্টা করম যে মই তো সাধারণ মানুষ মই সাধারণ মানুষের পর প্রকৃত মানুষ হব বলে চেষ্টা করে আছো কারণ মানবতাই শ্রেষ্ঠ সেটা তো আধ্যাত্মিক কথা এটা লেকিন এজ এ বাই রিলিজন হোয়াট আর ইয়েস ইয়েস বাট আই হ্যাভ চেঞ্জ মানে কমিউনিটি খ্রিস্টান কমিউনিটি অফকোর্স ইউ নো বিয়ানা পাবো হিন্দু এন্ড মুসলিম কমিউনিটি আর ভেরি বিজি নাও এ ডেজ অন স্মল স্মল থিং আল্লাহ আকবর জয় শ্রী রাম কিন্তু খ্রিস্টান কমিউনিটি আর বিজি অলসো বাট দে আর বিজি অন স্প্রেডিং লভ পিস এটা মই ভাবিছো নাই এইটো সব কমিউনিটি থাকিলে কি এটা মই টেকনিক্যাল কথা সুধো যে এটা টেকনিক্যাল কথা সুধো খুব নালাগিছিল স্যার তথাপি কইছে যেতিয়া মই খুদিয়ে দিছো আপোনাক যে অ্যাকর্ডিং টু কা রুলস সিটিজেনশিপ অ্যামেন্ডমেন্ট কে বাদ যে রুল আতা হ্যাঁ উসকে তহত আগর আফগানিস্তান পাকিস্তান বাংলাদেশ ইন সব রাজ্য দেশো মে আগর কই ধর্ম কে নাম পে প্রতারিত হতা হ্যাঁ কই ধর্ম কে নাম পে শোষিত হতা হ্যাঁ তো হিন্দু হিন্দু ইসাই শিখ বুদ্ধিস্ট ইয়ে উন দেশ সে আকে ভারতবর্ষ মে আপনা রে সকতে হ্যাঁ তো আপ অভি খ্রিশ্চিয়ান কমিউনিটি হো গে হ্যাঁ আপ অভি মুসলিম কমিউনিটি সে বাহির আ গে হ্যাঁ তো কহিন আপকো ইহা সিটিজেনশিপ মিলনে কি সহুলিয়ত হোগি কা কে তহত উসকা ভি এক কহিন অংশ হ্যাঁ কি আপকে ডিসিশন মে মই কিন্তু এইটো কথা ভাবি বাইটো কথা লৈ খ্রিস্টান কমিউনিটিত মানে ডিভোট হোৱা নাই যে মই মোৰ বিশ্বাস আছে কি ভাৰতত অলপ হ'লেও লো আছে স্বাধীন ভাৰতত মই মানে মোৰ বিশ্বাস আছে মই যদি মুছলিম হ'লেও কি জানে মানৱতাৰ খাতিৰত বা মোৰ ল'ৰা ছোৱালীৰ খাতিৰত মোক ইণ্ডিয়ান চিটিজেন দিলেহেঁতেন আৰু খ্ৰীষ্টানটো হ'ল এইটো মোৰ পিছত এইবিলাক চিটিজেন মইতো 2019ত খ্ৰীষ্টান দিব কনভাৰ্ট হৈ গ'লোঁ আৰু এইটো কথা মই মনত ভবা নাই যে মই খ্ৰীষ্টান হৈতে মই থাকিব পাৰিম মুছলিম হ'লে থাকিব নোৱাৰোঁ নাই নাই তাতে একটা লো আছে একটা আছে নিজে হিসাবত একটা ইউ আছে এইটো হিসাবত মই ভাবা নাই এটা এই শেষ প্রশ্ন আপনার মাতৃভূমি আছে আফগানিস্তান আপনার কর্মভূমি ভারতবর্ষ এটি ইয়াতে আপনি থাকে যদিও আপনি ভিজা লই থাকে ভিজা কি ভিজা আছিলে এন্ট্রি ভিজা আছিলে যেটা প্রতি বছরে রিনিউ করব লাগে সেটো একটা মনত কবা টেনশন থাকে না যে রিনিউ নহলে কিবা কবা হব পারে আকো মোর জীবনটো উলটা হয়ে যাব পারে প্রথম আপনি মানে মাতৃভূমি আর ভারত ভূমির কথা কল মই মাতৃভূমির বুকুত আসিল গদিত আসিল 17 বছর আর ইয়াতে 40 বছর আফগান মাতৃভূমি মোক কোয়াইছিলি বুক পাড়ি পাড়ি আনাজ কোয়াইছিলি মাত্র 17 বছর আর ভারত ভূমি মাতা মোক কোয়াই আছে 40 বছরের পর এতে আপনি কোসন কোনটো মোর বেশি কোনটো মোর উপর বেশি অধিকার আছে এ ভারত ভূমির মোর উপর বেশি অধিকার আছে কিন্তু তিয়াবি মোর পরিচয় মানুষ যেটা মই যদি 100 বছরও থাকিম এ খান সাহেব কাবুলিওয়ালা কাবুলি কাবুল ক্যাপিটাল অফ আফগানিস্তান আপনি কাবুল নি আপনি তো কাবুল নহয় মানে জন্ম আপনার কাবুলত হওয়া নাই আফগানিস্তানে কত জন্ম হয়েছিল আপনার আফগানিস্তান প্রভিন্স পকতিকা আর আপনি কোনটো কমিউনিটিতে আপনি তাতে মানে তাত তো হরু হরু ট্রাইবাল কমিউনিটি আছে পশতুন পশতুন আপনিও পশতুন তালিবানও পশতুন নো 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 পশতুন দু কোয়ালিটি আছে এটি আফগানিস্তানত 48% পশতুন আছে কিন্তু ইনোসেন্ট পশতুন যে আফগান পশতুন আছে আফগান পশতুন এতিয়াও মই কলো নহয় কি আফগান পশতুন পাব্লিক যে আছে পশতুন হইয়া পার্সিয়ান হইয়া যে কোনো এখন তোর মনত ফার্স্ট আফগানিস্তান সেকেন্ড ইন্ডিয়া আর ইয়ে যে তালিবান আজি 20 বছর মই যেতিয়া 2018ত গলো তালিবান আসলে আফগানিস্তানত কমসে কম 40-45% এরিয়া তালিবান রান্ডত আসলে মানে আউট অফ সিটি তালিবান আসলে কিন্তু বাইরের মানুষ তালিবানের লগত আসলে কেউ লগত আসলে এটা মই যদি আপনার কম দাদা আপনি নগাঁও যাব নাকি তার মানে আপনার ইচ্ছা খুঁজিছো ইচ্ছা যদি হয়ে যাও আর যদি মই কম যাবই লাগিব বাইদেউ করে তো এই আউটসাইডার মানুষ যে আসলে তালিবানক কোনো সাপোর্ট নকরে আউটসাইডার মানুষ সাপোর্ট করা নেই অন্তরত বহুত বিয়া পাইছিলে কিন্তু উপায় নাই নাই চল খানা দিব লাগিব চল মোর লগত যাবই লাগিব এনেকুৱা আসলে আর পশতুন তো আপনি কলে এইটু পশতুন সব পশতুন এনেক আমার শরদ গান্ধীও পশতুন আসলে বাবুজি লগো দোষ বন্ধু খান গফার খান এটু নহ খান সাহাব বা কাবুলি খান মির্জা সকলে চিনি পায় আর
আগৰ সাজান খানের এতিয়া বর্তমান নিজকে প্রিন্স খান বলি কোয়া খান সাহাবে বিচারে যে তেখেতৰ যে এন্ট্রি ভিসা হে এন্ট্রি ভিসা যেন এক পার্মানেন্ট রেসিডেন্সিয়াল সার্টিফিকেট হয়ে যায় ভারতবর্ষতে তেখেত যেন থাকে আর কোনো অবস্থাতে কোনো পরিস্থিতিতে সেই আফগানিস্তানলৈ ঘুরি যাব লগান হয় কারণ তেখেতে জানে যে তেখেতে যদি আফগানিস্তানলৈ তেখেতে উভতি যাবলগীয়া হয় সি লাগে সি পলিটিক্যাল কারণতেই হোক বা বেলেগ কারণতেই হোক তেতিয়া কিন্তু তেখেতর জীবন এনেকুৱা হৈ নাথাকিব। এয়া আছিল সাজেদা খানৰ আনকাট সাক্ষাৎকার এক্সক্লুসিভলি আমি আপনার বাবে আগবহালো। এই সাক্ষাৎকারটি আগবহার আমার এটাই উদ্দেশ্য, কারণ এইকেইদিন আফগানিস্তানত যে পরিস্থিতি হয়ে আছে যার ফলত বহু লোক ইতিমধ্যে আফগানিস্তানৰ পৰা ভাৰতত আহি প্ৰৱেশ কৰিছে, তেওঁলোকক শৰণাৰ্থীৰ মৰ্যাদা দিয়া হৈছে, ভাৰত চৰকাৰে তেওঁলোকক মানৱতাৰ দৃষ্টিৰে চাব বুলি কৈছে। আৰু সাজেদা শ্বাহ খানেও এই কথাটোকে উল্লেখ কৰিছে যে তেওঁ যদিও ভাৰতীয় নাগৰিক হ'ব নোৱাৰে কিন্তু তাৰ পাছতো ভাৰতবৰ্ষৰ ভাৰত চৰকাৰখনে যাতে মানৱতাৰ দৃষ্টিভংগীৰে তেওঁক চায় আৰু তেওঁ আগন্তুক দিনতো যাতে ভাৰতবৰ্ষতে নিজৰ জীৱন তেওঁৰ পৰিয়ালৰ সৈতে অতিবাহিত কৰিব পাৰে। এইকেইটা আমি চমু বাণিজ্যিক বিৰতি ল'ম। বিৰতিৰ পাছতেই ৰূপম দত্ত লাইভত থাকিব, যিগৰাকী ৰূপম দত্ত লাইভ হবে ড্ৰাইভাৰৰ স্ৰষ্টা। তেওঁ যিহেতু এইকেইদিন বাছ চলাচলৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰি আছে, চৰকাৰৰ বিৰুদ্ধে মাত মাতি আছে, কি কয় তেওঁ পোনপটীয়া সম্প্ৰচাৰত আমি আগবঢ়াম বিৰতিৰ পাছত। আপুনি চাই আছে দ্য প্ৰাইম শ্ব'। ৰাজ্য চৰকাৰৰ শেহতীয়া এছঅপিৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত আছে বাছ চালক আৰু গৰাকীৰ প্ৰতিবাদ। যাত্ৰী কঢ়িয়াই বিহাৰৰ পৰা গুৱাহাটীলৈ বাছ অহাৰ সময়ত এখন জিলাৰ পৰা আনখন জিলালৈ যাতায়াতত আৰোপ কৰা আজব নিষেধাজ্ঞাই ক্ষোভিত কৰিছে ভুক্তভোগীক। ৰাজ্যত চলি আছে বহিৰাজ্যৰ বাছ, কিন্তু বন্ধ আন্তঃজিলা যাতায়াত। চৰকাৰী নিৰ্দেশনাৰ ফোপলাস্বৰূপ উদঙালে বাছ চালক তথা লেখক ৰূপম দত্তই। যাত্ৰী দেখিলোঁ কমচে কম তলত 10-15 মানুহ আছিলে, মানুহখিনি নামি গৈছে বাছখনৰ পৰা, তাৰপিছতো বাছখনত আপোনাৰ পূৰা মানুহ ফুল, তাৰমানে সেইখিনি মানুহ শ্লিপাৰ পৰা নামিছে আৰু যি দুই এটা ছিট খালী আছে সেইখিনিৰ পৰা নামিছে। তাৰ অৰ্থ আপোনাৰ সেইখিনি মানুহ যদি বাছত ভৰাই দিয়ে বাছত খালী ছিট এটাও নাথাকে, চ' 50% কেনেকৈ হ'ল। বিহাৰৰ পৰা অহা যাত্ৰীবাহী বাছৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি চৰকাৰৰ কভিড এছঅপিৰ নামত চলি থকা ভেকু ভাওনা উন্মোচিত কৰিলে ৰূপম দত্তই। বিহাৰৰ পৰা অহা এখন বাছ গুৱাহাটীৰ ISBTত ধৰা পেলাই বেচৰকাৰী দিবানৈশ বাছ চালকখন ঠাই। বুধবাৰে এক সংবাদমেল আয়োজন কৰি দূৰণিবতীয়া বাছ সেৱাৰ চলাচলত অনুমতি দিয়াৰ অনুৰোধ জনাইছিল বাছ মালিক তথা চালকখন ঠাই। আন্তঃজিলা যাত্ৰী পৰিবহণ কৰা বাছৰ ওপৰত নিষেধাজ্ঞা যেতিয়া আছে, সেইখন বাছটো উৰি অহা নাই। শ্ৰীৰামপুৰ বৰ্ডাৰৰ পৰা আপোনাৰ কোকৰাঝাৰ সোমালে, কোকৰাঝাৰৰ পৰা বঙাইগাঁও সোমালে, এইবোৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট নহয় নেকি, নে সেইখন ওপৰে ওপৰে উৰি আহিলে বাছখন। সেইখন বাছ যদি যাত্ৰীবাহী পৰিবহণ, সেইখন বাছে যদি ক'ভিড প্ৰট'কল নামানি শ্ৰীৰামপুৰ বৰ্ডাৰৰ পৰা অসমৰ ইমানকেইখন জিলা পাৰ হৈ আমাৰ ISBTৰ আগত মানুহ নমাব পাৰে আৰু যিখন বাছত কোনো ক'ভিড প্ৰট'কল নাই। ইফালে ৰাজ্যত অব্যাহত আছে প্ৰতিবাদ, বাছ মালিক আৰু কৰ্মচাৰীয়ে অব্যাহত ৰাখিছে প্ৰতিবাদ। বৰপেটাৰ হাউলীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত শুই বহি পথ অৱৰোধ কৰি প্ৰতিবাদ, শীঘ্ৰে দূৰণিবতীয়া বাছ সেৱা মুকলি কৰি দিয়াৰ দাবী। আমিতো বন্ধ ৰাখি লাভ নাই, আমাৰ গোটেই ইউনিয়নৰ মানুহবিলাকে কৰি গোটেই গাড়ীবিলাক চলালে হ'ল, যদি চলি আছে গাড়ীবিলাক সৰু যাই আছে পিলপিলি ই ৰিক্সা টেম্পু মিউজিক চুমু মাৰুতি চুইফ্ট ডিজায়াৰ এইগিলা চলি আছে, ট্ৰেইন চলি আছে, অকল বাছ কেইখনে চলা নাই, বাকীটো চব চলি আছে না, চলি আছে কিছুমান বাছো কিছুমান চলি আছে। এতিয়ালৈকে আমাৰ গোটেই বাছ আমি আৰু ৰিটাৰ্ণ দল আমাৰ গোটেই বাছ আমি চলিব লাগে। চিৰাঙৰ বিজনেট বাছ শ্ৰমিক সন্থাৰ প্ৰতিবাদ, দূৰণিবতীয়া বাছ চলাচল খুলি দিয়াৰ দাবী এই প্ৰতিবাদ সন্থাৰ। বৰপেটা ধুবুৰী গুৱাহাটী আজি বাছ চলি আছে, বাছবিলাক অবৈধভাৱে গেট পাৰ হৈ আছে কিন্তু তাত কৰোনা নাই, আৰু কিছুমান গাড়ী আজি চলাচল কৰি আছে তাৰ বোলে পাৰ্মিশ্যন লৈছে, কি পাৰ্মিশ্যন লৈছে? যদি তেনেকুৱা পাৰ্মিশ্যন লৈ বাছ চলাচল কৰিব পাৰে তেতিয়াহ'লে আমাকো পাৰ্মিশ্যন দিয়ক, আমিও তেতিয়াহ'লে চলাচল কৰিব পাৰিম। ৰঙীয়াতো বেচৰকাৰী বাছ চালক হেণ্ডিমেনসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ। একাংশ যাত্ৰীবাহী বাছত আন্তঃজিলা যাতায়াত অব্যাহত থকা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰে বাছ চালক হেণ্ডিমেনসকলে। ৰঙীয়াৰ উদিয়ানা নলবাৰীৰ বিলপাৰাত আন্তঃজিলা যাতায়াতৰ নিৰীক্ষণৰ বাবে আছে আৰক্ষী চকী। উক্ত আৰক্ষী চকী অতিক্ৰম কৰি নলবাৰী বৰপেটা কোকৰাঝাৰ বা অন্য জিলালৈ
পাস চলি থকার অভিযোগ। জেলা যাতায়াত বন্ধ আছে, বন্ধ থাকার বিষয়তো বরপেটা রোডের গাড়িবিলাক আহি আছে, আমি গেলে আমাক ডিস্ট্রিক্ট পার হব নিদিয়ে, আমাক ফিরাই খেদিয়ে, সেটা বন্ধ হব লাগে আর দিল্লি খোলটা গোটাই খোলা হব লাগে, নহলে গোটাই সেইবিলাক বন্ধ হব লাগে। বিগত প্রায় চারি মাস ধরে রাজ্য বন্ধ হয়ে আছে বাস সেবা, ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে বাস মালিক চালক আর কর্মচারী সকলের। দুবেলা দুমুঠির বাবে হাহাকার করবলিয়া হয়েছে এই সকল লোকে, কিন্তু ভোকর ভাতমুঠির বাবে হাহাকার করা এই সকলের কথা চিন্তা করে সরকারে শীঘ্রে উপযুক্ত ব্যবস্থা লোবনে? ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। আর বর্তমান লাইফ অফ এ ড্রাইভারের স্রষ্টা রূপম দত্ত আমার কার্যালয়ত আহি উপস্থিত হয়েছে। পোনপটীয়া সম্প্রচার থাকিব আর বিস্ফোরক কেবাটাও মন্তব্য প্রকাশ করার পূর্ণ সম্ভাবনা আছে। আমার এসোসিয়েট এডিটর পার্থজ্যোতি বরা বর্তমান সঙ্গে আছে। পার্থ, সবাতোকৈ ডাঙর কথাটা হল যে এইকেইদিন ধারাবাহিকভাবে আমিও বাতরি সম্প্রচার করে আছো, দ্য প্রাইম শোতে মানে কেবাবারও এই বিষয়টি উত্থাপন করে আছো, আর অবশেষত রূপম দত্ত আজি আমার কার্যালয়ত আহিছে, কি কব বিচারে? হয় প্রাঞ্জল, যিসকল থলুয়া তথা স্থানীয় যুবকসকলের দ্বারা পরিচালিত বাসসমূহ, বিশেষকৈ দিবানিশা ডে নাইট সার্ভিসেস যে বাসর আছে সেইসমূহ এতিয়াও সেইসমূহ চলাচল এতিয়াও আরম্ভ হওয়া নাই, কিন্তু তার পরিবর্তে দেখা পাওয়া গেছে বহিরাজ্যের যেসমূহ বাস সেইসমূহ বাসক প্রবেশ করবলে অনুমতি দিয়া হয়েছে, আর সেই বাসসমূহতো কোনো ধরনের কোভিড প্রটোকল মনা পরিলক্ষিত হওয়া নাই। রূপম দত্ত ডাঙরিয়া আমার সঙ্গে সংযুক্ত হয়েছে নিউজ 18 কার্যালয়ত। দত্ত ডাঙরিয়া, আপনি সদৌ অসম দিবানিশা বাস চালক সন্থার সম্পাদক, আর এটা আপনি অভিযান আরম্ভ করেছে, আপনি দাবি জানাইছে সরকারক অসমের থলুয়া আর স্থানীয় যুবকসকলে যেসমূহ বাস চলায় সেইসমূহ মুক্তি করে দিব লাগে, আর ইতিমধ্যে আপনি কালি একটা ভিডিও মুক্তি করেছে যত জলপটপটকে ওলাই পড়েছে বাহিরের বাস, বিহারের বাস অসমত প্রবেশ করেছে, আর বাসসমূহ কোনো ধরনের কোভিড প্রটোকল মেইনটেইন হওয়া নাই, কি প্রতিক্রিয়া আপনার? প্রতিক্রিয়া এনেকাই হয়, প্রথম যেটা মানে বাসখন দেখিছিল, বাসখন আপনার যিমানখিনি মানুষ তলত আসে যাত্রী নমাই আসে, তো সেইখিনি মানুষকো মানে দেখালো আর বাসখনের ভিতর মানুষও দেখালো, যদি সেইখিনি নমাই থাকা যাত্রীখিন ভিতর ভরি সুমাই দিয়ে যায় তো তেনেহলে ভিতর এটাও সিট খালি না থাকবে, মানে প্রথম কথা বাসখন কোভিড প্রটোকল মানি অহা নাই মানুষখিন। দ্বিতীয় কথা, আন্তঃজিলা যাতায়াতত পরিবহনের বাসসমূহ যেতিয়া আন্তঃজিলা যাতায়াতত বন্ধ করে থাকে, এই বাসখন আপনার কোকরাঝারপা উড়ি আহিলে নে বঙাইগাঁও বাক্সা নলবাৰী এনেকৈ এই ডিষ্ট্ৰিক্টবোৰৰ মাজেদি আহিলে, যদি নিয়ম হয় সবৰ কাৰণে এক হ'ব লাগে, যদি দুখন ষ্টেটৰ মাজত আন্তঃৰাজ্যিক যাতায়াত চলে তেনেহ'লে গুৱাহাটীৰ পৰা মেঘালয় গৈছে সেইটো বেলেগ কথা, গুৱাহাটীৰ পৰা মনলৈ গৈছে বেলেগ কথা, কিন্তু বিহাৰৰ পৰা এইফালে আহিলে আমাৰ সিটো সাইডৰ পৰা বেছিকৈ আমাৰ কৰোণাটো আহে, ভয়টো আমাৰ তাত, কৰোণাটোতো আমাৰ সিফালৰ পৰা আহিছে, এইফালৰ পৰা অহা নাই। আৰু মই ভিডিঅ'টো দেখিছিলোঁ, তেওঁলোকে তেওঁলোকৰ কোনো এগৰাকী যাত্ৰীয়ে বা যিজন চালক তেওঁ কোনো ধৰণৰ কোভিড প্ৰটকল মেইনটেইন কৰা নাই, বা তেওঁলোকৰ মুখত মাস্ক আমি দেখা পোৱা নাছিলোঁ। আজি বহুদিন ধৰি বাছ চলাচল বন্ধ হৈ আছে, আপোনালোকৰ যিসকল বাছ চালক বা বাছৰ মালিক তেওঁলোকে জীয়াতো ভুগিছে, হাঁহ নচৰ অৱস্থা হৈছে, কিন্তু তাৰ মাজতে আকৌ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে পোন্ধৰ দিন তেওঁ বাট চাব, 15 দিনৰ পিছতহে বাছ চলাচল মুকলি কৰাৰ সম্ভাৱনা আছে, আৰু তাৰ কাৰণে তেওঁ কোভিডক দোষ দিছে, আপোনালোকক কৈছে, আপোনালোকক পৰামৰ্শ দিছে, সমালোচনা কৰোণাক কৰক আমাক নহয়, কাৰণ এতিয়াও 15 জন লোকৰ মৃত্যু হৈছে, কালি কোভিডত আক্ৰান্তৰ সংখ্যা 700ৰ অধিক হৈছে, গতিকে তেনে ক্ষেত্ৰত সেই শংকাও আছে, কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়ে সেই শংকাও জাহিৰ কৰিছে, কি ক'ব বিচাৰিব? মই তেনেকৈ মুখ্যমন্ত্রী ডাঙরিয়াক ডাইরেক্টলি একটু কোবলে টান পাইছো, আসলে তেওঁ খুব ঘুরি ফুরিছে এইকদিন, তো ঘুরি ফুরার কারণে হঠাৎ তেওঁ হয়তো মুখের পর কিনা কই দিছে যে কোভিডক দোষ দিয়ক, এইব অকান টুলুঙা মন্তব্য যেন লাগে, এনেকা ধরনের কথাবোর ভাল না লাগে আমার। তেওঁ আমি এবারও একো বস্তু বিচরা নাই, আমি বিচারিছো আমার পেটর ভাত, আমার লড়া ছালীর পেটর ভাত, তাতকে বেশি আমি বস্তু বিচরা নাই, তেনেকা একটা দাবি এনেকা ধরনের মন্তব্যবুরে শোভা নেপায়, এনেকা ধরনের দাবি মন্তব্য যেটু হব লাগে এজন মুখ্যমন্ত্রী হিসাবে আমার অন্তরসোয়া হব লাগে, মই হেতু বিচাৰিছো, তেওঁক আমি ভক্তি করো, তেওঁ আহিয়ে যিখিনি কাম হাতত লৈছে উল্লেখ মানে সেইখিনি মই বেয়া পাওঁ বা ভাল পাওঁ তেওঁক বাহ বাহ দিবই লাগিব, সিধা কথা, তেওঁ আমার ইমান এটা গভীর সমস্যা হয়েছে, ইমান এটা বৃহৎ সংখ্যক মানুহ এফেক্টেড হয়েছে এই বাসর কারণে, তাত তেওঁ এই মন্তব্যটো অতি মানে পুতৌ লাগিছে মোৰ, তেওঁ এবাৰ মই ট্ৰেইনত আহি পাইছোঁ, মোৰ লগৰখিনি ট্ৰেইনত আহি পাইছে, ট্ৰেইনত আপোনাৰ ভৰি দিবলৈ জেগা নাথাকে, তাত কৰোণা নাথাকে নেকি, বাহিৰাজ্য পৰা এই বিহাৰৰ পৰা অহা বাছখনত এনেকৈ পাঞ্জাবাদী মানুহ জাপি আনিছে, তাত কৰোণা নাথাকে নেকি, কৰোণা অকল আমাৰ থলুৱা
বাছকেইখনতে থাকে নেকি? আপোনাৰ ট্ৰেভেলাৰ চলি আছে, আপোনাৰ দুনিয়া গাড়ী আহিছে বাহিৰৰ ৰাজ্যৰ পৰা, দুনিয়া গাড়ী আহি ৰাতি ৰাতি মনে মনে ইয়াত মানুহ নমাইছে। আপোনালোকে গোটেই ৰাতি, আপোনালোকে চাওক গোটেই ৰাতি ৰাস্তাত আপোনাৰ বাছ চলি আছে। আমাৰ অকল এই থলুৱা বাছকেইখনৰ ওপৰতে চকু নেকি? অকল এইকেইখন বাছতে আপোনাৰ কৰোণা হ'ব নেকি? কেনেকুৱা ধৰণৰ মন্তব্য কৰিছে এইটো? মোৰ তেখেতক মই ডাঙৰ কথা কোৱা বা তেখেতক মুখে মুখে কথা কোৱাৰ ধৃষ্টতা মোৰ নাই, মই ইমান ডাঙৰ মানুহ নহয়। কিন্তু আমি যেতিয়া অন্তৰ উজাৰি হৃদয়ৰ মাজৰ পৰা আমি যেতিয়া এটা আহ্বান কৰিছোঁ, আমি বুকুৰ ভিতৰৰ পৰা যেতিয়া আহ্বান কৰিছোঁ, তাৰ উত্তৰ এইটো কেতিয়াও হ'ব নোৱাৰে। ছাৰ আপুনি বহুত ডাঙৰ মানুহ, আপোনাৰ লগত তৰ্ক কৰিব মই নোৱাৰিম, আপোনাৰ লগত যুঁজিবও মই নোৱাৰিম। কিন্তু আপোনাৰ দৰে মানুহ এজনে এনেকুৱা ধৰণৰ মন্তব্য দিলে এই মন্তব্য গ্ৰহণযোগ্য কোনো পধ্যে নহয়। মই লিখিব পাৰোঁ, মই কাহিনীৰ কথা ভাবিব পাৰোঁ, কিন্তু ছাৰ মই কাজিয়া কৰা মানুহ নহয়, মই দল সংগঠন কৰা মানুহ নহয়, মই এনেকৈ মানুহৰ আগত কথা কোৱা মানুহ নহয়। কিন্তু আপোনালোকে যিটো মন্তব্য দিছে এই মন্তব্যটো ছাৰ কোনো পধ্যে গ্ৰহণযোগ্য নহয়, অলপো গ্ৰহণযোগ্য নহয়। হয়, আপোনাক অসমবাসীয়ে কিছুদিনৰ আগতে এজন লেখক হিচাপে আপুনি অসমবাসীৰ ওচৰত আত্মপ্ৰকাশ কৰিছিলে, আপোনাৰ গ্ৰন্থ যথেষ্ট পপুলাৰ হৈছিল, আৰু আজি আপুনি এটা অভিযান চলাইছে, আপুনি বিচাৰিছে আপোনাৰ যিসকল সতীৰ্থ বাছ চালক আছে তেওঁলোকৰ বাছসমূহ চলাচল কৰক, আৰু বাছসমূহ চলাচল কৰাৰ নিতান্তই প্ৰয়োজনীয়, কাৰণ বাছসমূহ চলাচল নকৰাৰ কাৰণে বহু স্থানৰ পৰা গুৱাহাটীলৈ ৰোগী আহিব পৰা নাই, বহু স্থানৰ পৰা ডিব্ৰুগড়লৈ ৰোগী যাব পৰা নাই, বা ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ যি যাতায়াত সেই যাতায়াতসমূহ কম খৰচত কৰিব পৰা নাই। এখন গাড়ী যদি উদাহৰণস্বৰূপে বিশ্বনাথ চাৰিআলিৰ পৰা গুৱাহাটীলৈ ভাড়াত ল'বলগীয়া হয়, প্ৰায় 4,000 টকা খৰচ হয়, গতিকে যথেষ্ট প্ৰভাৱিত হৈছে সাধাৰণ ৰাইজ বাছ বন্ধ হৈ থকাৰ কাৰণে। এতিয়া প্ৰশ্ন হয়, ক'ভিড প্ৰট'কল মেইনটেইন কৰি বাছ চলাচল কৰাৰ চাগৈ অৱকাশ আছিলে নহয় জানো? পুৰা অৱকাশ আছে, তেনেকুৱাকৈ চলি আছিলে। এতিয়া আমাক যদি কয় যে আপোনালোকে ডাবল ভেকচিন থকা মানুহকহে বাছত উঠাব, আমি চাৰ্টিফিকেট চাম, আমি চাৰ্টিফিকেট চাই আমি পুৰা চেম পুৰা মানুহ দি দিয়ক আমাৰ বাছত, বোলে আপোনালোকে ভেকচিনেট মানুহ আপুনি উঠক, উঠাই পাৰ্টিকুলাৰ এইটো জেগাতে নমাব, আপোনালোকে গুৱাহাটী হ'ল বুলি বেলতলা বশিষ্ঠ এনেকৈ চবতে নমাই নাযাব, যে ISBTত আমাৰ এটা ক'ভিড চেণ্টাৰ থাকিব, সেই ক'ভিড চেণ্টাৰৰ ভিতৰত গৈহে নমাব, যাতে যাত্ৰীসকলে যেন তেনি যাব নোৱাৰে। আমি প্ৰতিটো নিয়ম ফ'ল' কৰিবলৈ ৰাজি আছোঁ, মই 100 বাৰ ক'লোঁ আজি 3 দিনত, আজি 3 দিনত 100 বাৰৰ ওপৰত ক'লোঁ, যি ক'ব তাকেই মানিম। আৰু দাদা ডিঙিটো কাটি দিম নেকি? ইয়াত কি কৰিম আৰু? মই মোৰ ল'ৰা ছোৱালী ভোকত আছে, নুবুজে খেলে, ধেমালি বহুত হ'ল, বহুত ধেমালি হ'ল, আৰু ধেমালি নহ'ব, আমি ভোকত মৰিব নোৱাৰোঁ, মই মাস্ক পিন্ধা নাই, মোক জেলত ভৰাই নথয় কেলে? আপোনালোকৰ কাৰণেতো মানুহক জেলত ভৰাই দিয়াটো, মানুহক বছৰ বছৰ সোমোৱাই দিয়াটো সৰু কথা, মোক ভৰাই দিয়ক না, মোৰ লগৰ ড্ৰাইভাৰবোৰক ভৰাই দিয়ক না, শান্তিটো থাকিম ন জেলত, এটলিষ্ট ল'ৰা ছোৱালী চিন্তাটো নকৰোঁ ন? আপোনালোকৰ ল'ৰা ছোৱালী বহুত সুখত আছে এ চি ৰুমত, আমাৰ ল'ৰা ছোৱালী নাই, আমাৰ ড্ৰাইভাৰবোৰৰ ল'ৰা ছোৱালী নাই, নুবুজে কেলে? বুজাম কেতিয়া? মই কি কৰিলে বুজিব? মই যদি মোৰো বুজিব, মই মৰি দিম চবৰে কাৰণে, আৰু মই কি ক'ম? কওক, মই ক'বলৈ বাখাই নাই। আপুনি এষাৰ কথা কৈছিলে, মাস্ক মই নিপিন্ধো, কৰোণাত নাখাই মৰাতকৈ কৰোণাত মৰাই ভাল, এই মন্তব্য আপুনি কৰিছিলে, আৰু সেই মন্তব্য যথেষ্ট সকলোৰে হৃদয় চুই গৈছিলে। এতিয়া আমি বিভিন্ন সময়ত আমাৰ হাতলৈ খবৰ আহি পৰে, যিসকল বাছ চালক বা বাছৰ লগত জড়িত যিসকল লোক তেওঁলোকে আত্মহত্যাৰ পথ বাছি লৈছে, ইতিমধ্যে আপুনি জনাইছে হাঁহ নচৰ অৱস্থা হৈছে, যিসকল তেওঁলোকৰ সন্তান তেওঁলোকক স্কুললৈ পঠিয়াবলৈ বা তেওঁলোকৰ যি সামান্য পইচাৰ প্ৰয়োজন ঘৰখন চলিবলৈ, সেই পইচাৰ অভাৱ হৈছে। গতিকে তেনে ক্ষেত্ৰত এই মুহূৰ্তত আপোনালোকৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ দাবী কি? আপোনালোকে বিচাৰে নেকি কালিৰ পৰাই এই যি বাছ চলাচল সেই বাছ চলাচল লাগু কৰক? মই এই আজি 3 দিনে আজিলৈকে চিঞৰিছোঁ, মোৰ মান ভাঙি গ'ল, মই একেটা কথাই কৈ আছোঁ যে অতি শীঘ্ৰে যিখন SOP লাষ্ট প্ৰকাশ পালে SOPখন সংশোধন কৰক, তাত এটা দফা লগাই দিয়ক দূৰণিবতীয়া বাছসমূহ চলাচলৰ এটা দফা তাত লগাই দিয়ক, আমি আমাক বাছ চলাবলৈ অনুমতি দিয়ক, নহ'লে আমাৰ গোটেই চিষ্টেমটো মৰি যাব। মানে মই কেলৈ বকি আছোঁ? তেখেতে ভালকৈ জানে তেখেতে কি কৰি আছে, তেখেত অকলা মানুহ নহয় নহয়, কোনটো জেগাৰ পৰা গৈ আজি তেওঁ অসমৰ CM হ'ল, তেওঁ তেখেতৰ ৱাইফক যেতিয়া ৱাইফে সুধিছিলে তোমাৰ চিনাকি কি দিম ঘৰত, তেওঁ ক'লে মই CM হ'ম বুলি কৈছিলে, যিজন মানুহৰ দূৰদৰ্শিতা ইমান বেছি, তেওঁ সেই তেতিয়াৰ দিনত কৈছিলে মই CM হ'ম অসমৰ, তেওঁৰ লক্ষ্য ইমান ডাঙৰ, তেওঁ দূৰদৰ্শিতা ইমান বেছি, সেই মানুহজনক মই বুজাব লাগে নেকি? সেই মানুহজনে বুজি পোৱা নাই কি হৈ আছে, তেওঁ আমাৰ লগত খেলা কৰিছে। মই কৈছোঁ আপোনাৰ ল'ৰা ছোৱালী আছে ছাৰ, হাও মানুহে মুখেৰে দিব নালাগে, এইখনে দিয়ে হাও, মই অন্তৰৰ পৰাই কথা পাতোঁ আৰু মই হৃদয়ৰ কথাই মই মুখেদি উলিয়াওঁ আৰু লিখোঁও মই সেইটো। এই হাও কিন্তু বহুত বেয়াকৈ লাগিব যদি আপোনাৰ আমাৰ ল'ৰা ছোৱালী গাত যদি দুখ পায়, আমাৰ ল'ৰা ছোৱালী যদি কষ্ট পায়, মোৰ বেলেগবোৰ ড্ৰাইভাৰৰ ল'ৰা ছোৱালীখিনিৰ প্ৰতি আপোনাৰ মৰম নাই, আপোনাৰ আপোনাৰ বৰ
মেডামৰ পৰা যি দুটা ল'ৰা ছোৱালী জন্ম হ'ল সেইকেইটাই অকল আপোনাৰ নে? অকণমান সমজোৱা হওকচোন ছাৰ, অকণমান সমাজখন চাওকচোন। এটা শ্ৰেণী আছে ন ড্ৰাইভাৰ বুলি, আমি মৰি যোৱাটো বিচাৰিছে নেকি? কিমান কম, কেনেকৈ কম, মাত ভাঙি গৈছে মোৰ, ইয়াত থাকি থাকি গৰমত থাকিব নোৱাৰোঁ গাড়ীৰ ভিতৰত শুই, ক'ত যাম মই এতিয়া? কিবা এটা কৰক, এইটো 15 দিন পচিব নহয়, মানুহ মৰিব RSVT-ত, গাড়ীৰ ভিতৰত পচি পচি মৰিব মানুহ। মই আপোনাক কথা কৈছোঁ, ডকাইতি কৰিব, টায়াৰ চুৰ কৰিব, বেটেৰী চুৰি কৰিব, এইবোৰ ধৰা পৰিলে পুলিচে জেলত ভৰাই থ'ব, এইবোৰ অৰাজকতা কেলে কৰিছে? ইমান মই কৈছোঁ নুবুজে কেলে, আৰু কেনেকৈ বুজাম মই? কি ক'ম আৰু? সেয়া লেখক আৰু বাছ চালক ৰূপম দত্ত হৃদয়ৰ পৰা কৈছে, মুখ্যমন্ত্ৰীক আহ্বান জনাইছে তেওঁ বুজক। ৰূপম, আৰু এটা কথা জানিব বিচাৰিম, কিমান সংখ্যক তেনেধৰণৰ চালক বা বাছ চলাচলৰ লগত জড়িত লোক প্ৰভাৱিত হৈছে আৰু কিমান টকা এই গোটেই সময়ছোৱাত লোকচান হৈছে, কিবা তথ্য আপোনাৰ ওচৰত কিবা আছেনে? নাই দাদা, একচুৱেলি মোক টকাৰ কথা সুধিলে মই তাৰ কথা গোটাকে এটা এমাউণ্ট কৈ দিব নোৱাৰিম, কিন্তু চাওক আমাৰ চেইনটো কেনেকুৱা, মালিক আছে, মালিকৰ তলত যদি মই মিনিমাম কৈছোঁ 2খন বাছ আছে, 2খন বাছত 8জন মানুহ থাকে, 2জন ড্ৰাইভাৰ, 2জন হেণ্ডিমেন, তাৰপিছত 2জন মেনেজাৰ থাকিব, এজনে মেইনটেনেঞ্চ কৰে, এজনে আপোনাৰ টিকেটৰ কাৰণে। সেই বাছ 2খন বুকিং কৰিবলৈ বজাৰৰ মাজত আপোনাৰ কাউণ্টাৰ থাকে, সেই কাউণ্টাৰবোৰত 2-3জনকৈ মানুহ থাকে, সেই বাছবোৰে কাউণ্টাৰত মানুহ উঠায়, উঠাই পেলাই বাছবোৰ আহি যি হোটেলত ভাত খায়, সেই এখন হোটেলত এখন বাছ নালাগে, তাত একেলগে চব বাছৰ টাইমিং অলমষ্ট একেই, একেলগে 7-8খন বাছ থাকে। আপোনাৰ তাত 150-200 মানুহক খোৱাবলৈ এখন হোটেলত আপোনাৰ ষ্টাফ কিমান লাগে? কমচে কম 40টা। আপোনাৰ কাৰিকৰ লাগিব, এইসোপা আপোনাৰ চেলমেন আছে, আপোনাৰ কাঁহী বাতি ধোৱা মানুহ আছে, পইচা লোৱা মানুহ আছে, অৰ্ডাৰ লোৱা মানুহ আছে, তাত 40টামান মানুহ। সেই হোটেলখনৰ আশে পাশে থকা পাণ দোকান, ফল মূলৰ দোকান, বিস্কুটৰ দোকান, অ'টোৱালা, আপোনাৰ ৰিক্সাৱালা, এই টেম্পোৱালা আৰু আমাৰ বেটেৰী চালকসকল, এই সকলোবোৰ এই আমি এডাল চেইনত ঘূৰি থাকোঁ এনেকৈ। তেওঁলোকে আমাক মানুহ আনি দিয়ে, আমি আনি আকৌ তেওঁলোকক দিওঁ। সেই হোটেলৱালা চোটেলৱালা গোটেই প্ৰক্ৰিয়াটো বন্ধ হৈছে। আপুনি এবাৰ জখলাবন্ধাৰ মাজেদি যাওক, লাগিব মৰিহালি, এবাৰ বোকাখাটৰ মাজেদি যাওক, দেখিব আমনিত আমাৰ ইমান এফেক্ট মানে এনেকৈ ধৰিব নোৱাৰিলে, আমনিত বহুত ট্ৰাক থাকে, সেইকাৰণে পটককৈ তাত ধৰিব নোৱাৰে বস্তুটো। মই সেইকাৰণে আমনি নামটো ইমানকৈ কোৱা নাই, কিন্তু জখলাবন্ধা টোটেলি বাছৰ ওপৰত ডিপেণ্ডেণ্ট, আজি আপোনাৰ বোকাখাট টোটেলি বাছৰ ওপৰত ডিপেণ্ডেণ্ট। আপুনি এবাৰ জখলাবন্ধাৰ মাজেদি যাওক, এখন মৰিহালি, মানুহৰ এই প্ৰক্ৰিয়াত অকল বাছ এখন ৰৈ থাকিলে অকল ময়ে নহয়, মোৰ লগত এই গোটেই চেইনত থকা সকলো মানুহ এফেক্টেড হয়। ইয়াত এতিয়া সেইটোৱে চলি আছে, মই হাজাৰবাৰ কৈছোঁ, এবাৰ চিন্তা কৰক যে আমি কিমান কষ্টত আছোঁ। মই এনেকুৱা মানুহ যেন লাগে নেকি মোক কোনোবা এটা এংগুলৰ পৰা আহি পেলাই, মই বিদ্ৰোহ কৰা মানুহ, মই চিঞৰি চিঞৰি কথা কোৱা মানুহ, মই কাৰোবাক দম দিয়া মানুহ, মই কাৰোবাক কাজিয়া কৰা মানুহ, আমি আমাৰ ৰাস্তাত থকা মই ভাৱনাসাগৰত উৰি ফুৰা মানুহ, মই সপোন দেখোঁ, মই কল্পনা কৰিব পৰা মানুহ, মই এনেকৈ চিঞৰি চিঞৰি কথা ক'ব পৰা মানুহ নহয়। আৰু যদি মোক আপুনি সোধে, মই অলপ পিছত জিতি পকিম, মই নাজানো মই কি কি পকি দিম, মই প্ৰিপেয়াৰ হৈ অহা নাই, মোক আপুনি কি প্ৰশ্ন দিব মই সোধা নাই, আপোনাক মই কি আনচাৰ দিম মই সেইটোও ভাবি অহা নাই। মই যিখিনি কথা কৈছোঁ, মই যিখিনি ফেচ কৰিছোঁ, মই সেইখিনি কৈছোঁ, যিখিনি মোৰ বুকুৰ ভিতৰত বাজিছে মই সেইখিনি কৈছোঁ। অথনি মোৰ এটা ইণ্টাৰভিউ চক্ৰৱৰ্তী দা গাড়ীৰ ভিতৰত আহিলে, গাড়ীৰ ভিতৰত মোৰ ইণ্টাৰভিউ ল'ম বুলি ক'লে, মই বোলো ল, তেওঁ মোৰ গাড়ীখনৰ ভিতৰত সোমালে, সোমাই দৌৰ মাৰি ওলাইছে, অৰু কম এচিটো অন কৰা গাড়ীখনৰ, মোৰ বাছখনৰ কথা কৈ আছোঁ, ইয়াততো মই মানুহ মৰি যাম। তেতিয়া মই তেখেতক কৈছোঁ, দাদা এখন বাছত আমি ৰাতি হওঁ, য'ত আপুনি সোমাই পেলাই মোক ক'লে যে AC লগোৱা, ৰকম AC ষ্টাৰ্টটো কৰা, AC লগাই দি, ইয়াত কেনেকৈ আছে, মানুহ মৰি যাব এতিয়া, মই যে নোৱাৰিম, একদম ৰিয়েল ফেক্ট, আজি ৰাতিপুৱাৰ কথা, মই যে দাদা এখন বাছতে ৰাতিটো শুইছিলোঁ, মই আমি সকলো ড্ৰাইভাৰ তাত আছোঁ, আমি তেনেকৈ আছোঁ ইয়াত, আৰু মই কি ক'ম কওক। হয়, সেয়া আছিল ৰূপম দত্ত, ইতিমধ্যে তেওঁ কলে, সম্পূৰ্ণৰূপে ব্যাখ্যা কৰিলে, বাছ চলাচলৰ সৈতে জড়িত বহু হাজাৰ লক্ষাধিক লোক চাগৈ প্ৰভাৱিত হৈছে, এটা এডাল সূতাৰে বান্ধ খাই আছিল সকলোখিনি লোক, বাছখন য'ত ৰখে বা সেই স্থানত যিসমূহ হোটেলৰ কৰ্মচাৰীসমূহ বা অন্যান্য যিসমূহ টেক্সি ড্ৰাইভাৰ বা অট' ৰিক্সা ড্ৰাইভাৰ সকলো যথেষ্ট প্ৰভাৱিত হৈছে। আৰু ইতিমধ্যে তেওঁ ক'লে যি এক পৰিৱেশৰ মাজেদি তেওঁলোক পাৰ হ'বলগীয়া হৈছে, তাৰ কাৰণটো হৈছে বাছ চলাচল বন্ধ হৈ যোৱা। গতিকে তেওঁ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক যাতে অতি শীঘ্ৰে SOP সংশোধন ঘটাই বাছ চলাচলৰ অনুমতি তেওঁ প্ৰদান কৰিব লাগে, যাতে যিসকল লোকে আজি জীয়াতো ভুগিছে, পানীত হাঁহ নচৰা অৱস্থা হৈছে যিসকল পৰিয়ালৰ, তেওঁলোক উদ্ধাৰ হ'ব পাৰে। 15 দিন অপেক্ষা কৰা তেওঁলোকৰ হাতত সময় নাই প্ৰাঞ্জল। এয়া আছিল ৰূপম দত্ত, তেওঁ নিজৰ মনৰ কথা আমাৰ সন্মুখত ব্যক্ত কৰিলে।
ধন্যবাদ পাঠ, অত্যন্ত মর্মান্তিক আৰু এই সামগ্রিক বিবরণী আমি এইকেইদিন দিয়ে আছো। আজি রূপম দত্তই নিজেই এইখানে বিবরণী দিছে, সেয়ে সরকারে এই কথাসমূহ অতি সূক্ষ্মভাবে ভাবি চাওক, সিদ্ধান্ত লওয়ার সময় দহ বার ভাবি চাওক। লৈছো বাণিজ্যিক বিরতি। বিরতির পাছতে ক্ষুদ্র চাহ খেতিয়কসকলো আছে, তেওঁলোকৰো অশেষ সমস্যা, অলেখ সমস্যা আছে, সেই সমস্যাসমূহ আমি উত্থাপন করিম আজি পোনপটীয়া সম্প্রচারত। লৈছো বাণিজ্যিক বিরতি। পুনৰ স্বাগতম, আপুনি চাই আছে দ্য প্ৰাইম শ্ব'। বৃহৎ পুঁজিপতিৰ হাতোৰাত অনিশ্চয়তা নামি আহিছে ৰাজ্যৰ 15 লাখ পৰিয়ালৰ জীৱনলৈ। কেঁচা চাহৰ দাম প্ৰতি কেজিত 15 টকালৈ হ্ৰাস পোৱাত বিশ্বনাথত প্ৰতিবাদত নামিল ক্ষুদ্ৰ চাহ খেতিয়ক। ৰাষ্ট্ৰীয় ঘাইপথত কেঁচা চাহপাত পেলাই দি উচিত মূল্য প্ৰদানৰ দাবী বঞ্চিত চাহ খেতিয়কৰ। ৰাজ্যৰ ক্ষুদ্ৰ চাহ উদ্যোগৰ মৃত্যু ঘণ্টা 15 টকালৈ হ্রাস পাইছে কেঁচা পাটৰ দাম। ৰাজপথত কেঁচা পাট পেলাই তীব্র আন্দোলন। ক্ষুদ্র চাহ খেতিয়কৰ প্রতিবাদত উত্তাল বিশ্বনাথ। বৃহৎ পুঁজিপতির ষড়যন্ত্রত পণবন্দী হৈ পৰিছে ৰাজ্যৰ ক্ষুদ্র চাহ খেতিয়কসকল। প্ৰতি কেজি কেঁচা চাহৰ দাম 45-15 টকালৈ হ্ৰাস পোৱাত হাহাকাৰ লাগিছে ক্ষুদ্ৰ খেতিয়কসকলৰ মাজত। বিশ্বনাথত উপাহীন ক্ষুদ্ৰ খেতিয়কে ৰাজপথত কেঁচা পাত পেলাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। বটলিপ এছ'চিয়েশ্যনে যি ক্ষুদ্ৰ চাহ খেতিয়কসকলক পেটে ভাতে মৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে, এই লিপ্তৰ প্ৰতি আপোনালোকে চকু ৰাখি ক্ষুদ্ৰ চাহ খেতিয়কসকলক ইয়াৰ পৰা মুক্ত কৰিবৰ কাৰণে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ। আৰু পৰৱৰ্তী সময়ত যদি আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ সমস্যা সমাধান নকৰে, তেতিয়াহ'লে আমি দ্বিতীয় কাৰ্যসূচী হিচাপে আমি ভাৰতীয় চাহ বোৰ্ডত এনেদৰে চাহপাত পেলাই আমি প্ৰতিবাদ সাব্যস্ত কৰিম। কিয়নো বিশ্বনাথত এতিয়াও অব্যাহত আছে ক্ষুদ্ৰ চাহ খেতিয়ক আৰু বটলিপ টি ফেক্টৰীৰ মালিকৰ মাজত তীব্ৰ সংঘাত। উপায়ুক্তৰ কাৰ্যালয়ত টি বৰ্ডৰ বিষয়াৰ উপস্থিতিত দাম নিৰ্ধাৰণ কৰাৰ পিছতো কেঁচা চাহপাতৰ উচিত মূল্য নিদিয়াত বটলিপ ফেক্টৰীৰ বিৰুদ্ধে আন্দোলনত নামি পৰিছে বিশ্বনাথৰ ক্ষুদ্ৰ চাহ খেতিয়কসকল। বিহালীৰ বেদেটিত ক্ষুদ্ৰ চাহ খেতিয়কসকলে ৰাষ্ট্ৰীয় ঘাইপথত কেঁচা পাত পেলাই পথ অৱৰোধ কৰি উত্তাল কৰি তোলে পৰিৱেশ। কেঁচা পাতৰ উচিত মূল্য নোপোৱাত বিশাল সমদল উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰে বঞ্চিত ক্ষুদ্ৰ চাহ খেতিয়কে। জিলা প্ৰশাসনৰ ওপৰত আমাৰ ভৰসা নাইকিয়া হৈছে, টি বৰ্ডৰ ওপৰত আমাৰ ভৰসা নাইকিয়া হৈছে, ফেক্টৰী মালিকসকলৰ ওপৰত আমাৰ ভৰসা নাইকিয়া হৈছে। সেইকাৰণে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ। আমি কোনো ক্ষুদ্ৰ চাহ খেতিয়ক নিবিচাৰোঁ যে আমি নিজৰ কেঁচা চাহপাত ৰাস্তাত পেলাম। আমি এটা চাহ পুলি, এটা চাহৰ আগচিলোঁ, এটা চাহৰ আগ মাটিত পৰিলেও আমাৰ অন্তৰত দুখ লাগে, আমি সেইটো বুজাই আনো। তেনে অৱস্থাত আমি আমাৰ চাহপাত আজি ৰাস্তাত পেলাবলগীয়া হৈছে অত্যন্ত। আৰু এয়া দিনৰ ভাগৰ কিছু পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ। এইসকল ক্ষুদ্ৰ চাহ খেতিয়কৰ মনৰ ক্ষোভ আপোনালোকে শুনিলে। প্ৰতিবাদ এতিয়াও চলি আছে, থমকি ৰোৱা নাই প্ৰতিবাদ। আমাৰ সাংবাদিক তুষাৰ হাজৰিকা লাইভত আছে। তুষাৰ, নিশাৰ ভাগতো প্ৰতিবাদ কৰি আছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে, তেওঁলোকৰ মনৰ ভাৱ আমি পুনৰ শুনিব বিচাৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত। হয় প্ৰাঞ্জল, আমি দিনৰ ভাগৰ পৰা দেখুৱাই আহিছিলোঁ আজি কেনেধৰণে বিশ্বনাথ জিলাত ক্ষুদ্ৰ চাহ খেতিয়কসকলে ৰাজপথত যি কেঁচা চাহপাত, সেই কেঁচা চাহপাত পেলাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এটা কথা আমি প্ৰাঞ্জল ক'ব লাগিব যে প্ৰতি বছৰে কিন্তু এই জুলাই আগষ্ট মাহত এনেদৰে ক্ষুদ্ৰ চাহ খেতিয়কসকলে সদায় সংগ্ৰাম কৰিবলৈ বাধ্য হয়। প্ৰতি বছৰে এই যি চাহ ফেক্টৰীসমূহ আছে, সেই চাহ ফেক্টৰীসমূহে এই জুলাই আগষ্ট মাহত চাহ যি কেঁচা চাহপাত, সেই কেঁচা চাহপাতৰ দাম তেওঁলোকে আচলতে কমাই দিয়ে। আৰু ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথত জিলা উপায়ুক্তৰ আচলতে উপস্থিতিত এখন সভা হৈছিলে, টি বৰ্ডৰ লোক আছিলে, তেওঁলোকে 28.72 টকা নিৰ্ধাৰণ কৰিছিলে। কিন্তু ইয়াৰ পিছতে এই যি সভা হৈছিলে তাৰ দুদিন পিছতে কিন্তু এই যি চাহ ফেক্টৰীসমূহ আছিলে, সেই চাহ ফেক্টৰীসমূহ বন্ধ কৰি দিছিলে। যি চাহ ফেক্টৰী মালিক আছে, মালিকসমূহে বন্ধ কৰিছিলে। ইয়াৰ পিছতে যিহেতু ফেক্টৰী বন্ধ হৈ গৈছিলে আৰু হয় তুষাৰ, সেইখিনি আমি গম পাইছোঁ। কিন্তু আপোনাৰ পিছফালে আমি দেখিছোঁ ক্ষুদ্ৰ চাহ খেতিয়কসকলক, তেওঁলোকে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে কেতিয়া চৰকাৰে তেওঁলোকৰ কথা শুনিব, মৰ্মবেদনা কেতিয়া উপলব্ধি কৰিব। ইতিমধ্যে আমি বাছ চালকসকলৰ মৰ্মবেদনাৰ কথা ক'লোঁ বা বিভিন্ন চেক্টৰৰ বিভিন্ন ক্ষেত্ৰৰ আমি সেই যিসমূহ সমস্যা দাঙি ধৰি আছোঁ, এইসকল ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যা কেতিয়া চৰকাৰে শুনিব তুষাৰ?
হয় প্রাঞ্জল, এই মুহূর্ত মূর ক্ষুদ্র চাহ খেতক সন্থার একাংশ বিষয়ববী আছে, মানে পোনপটিয়া জানিলে চেষ্টা করি মই পোনে পোনে আছো ক্ষুদ্র চাহ খেতক সন্থার যী বিশ্বনাথ জেলার সম্পাদক, মানে আপনার কাশে আইসো দেখবলে পয়া গেছে যে যাহপাতর দাম এতিয়াও কিন্তু ইয়াত কম আছে, আজি আপনাদের প্রতিবাদ সাব্যস্ত করেছিল, কি কব এই মুহূর্ত পরবর্তী পদক্ষেপ আপনার কি হব যদি প্রতিবাদ আপনার সার্থক নহয়, দাম নাবাই আপনাদের কি পদক্ষেপ গ্রহণ করব এই মুহূর্ত কি জানাব? হয়, আমি বিশ্বনাথ জেলার ক্ষুদ্র চাহ খেতিয়কসকলে আমি আকাশলঙ্ঘী দাম বিচরা নাই, আমি কেঁচা চাহপাতর উচিত দামটোহে বিচারিছো, যেটো আমার ইয়ার বটলি ফ্যাক্টরি মালিকসকলে আমাক দিয়া নাই, সেই কারণে আমি আজি কেঁচা চাহপাত আমি রাষ্ট্রীয় ঘাইপথত পেলাই আমি প্রতিবাদ করলো, ইয়ার পরবর্তী পর্যায়ত আমি টি বোর্ডর অফিসের সন্মুখত কেঁচা চাহপাত পেলাই আমি প্রতিবাদ সাব্যস্ত করি, তারপরও যদি আমাক উচিত মূল্য প্রদান করা বিরত থাকে তেতিয়াহলে আমি বিশ্বনাথ নগরের মাজেরে আমি কেঁচা চাহপাত মূরত কহিয়াই আমার ডিসি অফিসের সন্মুখত আমি বিশ্বনাথ জেলার সকল ক্ষুদ্র চাহ খেতক একলগ হয়ে, আমার প্রায় 10,000 ক্ষুদ্র চাহ খেতক আছে, সকল একলগ হয়ে তাত কেঁচা চাহপাত পেলাই পিনে আমি প্রতিবাদ সাব্যস্ত করিম, এটা কথা আমি আগতেও কৈছো এতিয়াও কোঁ, আমাক উচিত মূল্যটোহে আমি বিচারিছো, আমি বহুত কিবা কিবি বিচরা নাই, যেটো হলে আমার এই ক্ষুদ্র চাহ খেতকর পরিয়ালে চলিব পারে, আমি বিচার যে আমার এই যখন ক্ষুদ্র চাহ খেতক আছে শিক্ষিত নবীন যুগত তখন কোনোবাই 4 বিঘা, কোনোবাই 5 বিঘা, কোনোবাই 6 বিঘা মাটিত খেতি করে যেনে তেনে পরিয়ালটো পোহপাল দি আছে, লড়া ছোৱালী পড়া শুনা করাইছে, 1 কেজি চাপ আমি যেতিয়ালৈকে ফ্যাক্টরিত দিও তেতিয়ালৈকে প্রায় 16 টকা পয়সা খরচ করে, যদি ফ্যাক্টরি মালিকসকলে আমার 16 টকা 17 টকা দিয়ে তেতিয়াহলে আমার পরিয়ালটো কেনেকে চলিব এই দুখিয়া ক্ষুদ্র চাকরিসকলে, সেই কারণে আমি এটা উচিত মূল্যটো বিচারিছো, আমার খুব বেশি দাম নালাগে, পরিয়ালটো চলিব পরাকে আমার দাম দিলে আমার ক্ষুদ্র চাকরিসকল সন্তুষ্ট হব, গতি মই আকো আপনাদের এই চ্যানেলের যোগে অনুরোধ জানাইছো যে আমার জেলা প্রশাসনে এই ক্ষেত্রে সহায় করক, টি বোর্ডে এই ক্ষেত্রে সহায় করক, আর আমি ফ্যাক্টরি মালিকসকলক আমি অনুরোধ জানাইছো যে আপনাদের আমার পরিয়ালবিল চলিব বিশ্বনাথ জেলার ক্ষুদ্র চাহ খেতক আপনাদের দুপয়সা যে উচিত মূল্য সেই উচিত মূল্য দিয়ক, যেটা ইতিমধ্যে বিভিন্ন জেলাত দি আছে, বিভিন্ন জেলাত লক্ষিমপুর আজি 32 টাকা, রঙাপুরাত আজি 35 টাকালে দিয়েছে, আর ডিব্রুগড় যোরহাট গোলাঘাট এই 24 টাকা, 25 টাকা, 26 টাকা, কি কারণে তো আমার বিশ্বনাথ জেলার বর্ধি ফ্যাক্টরিসকলে আজি 16 টাকা, 17 টাকা, 18 টাকা দিয়েছে, এই রহস্য আমি বুঝি নাপাও, এই রহস্য কত সুমাই আছে, কোনে কি করেছে এই রহস্য, গতি এই রহস্য ফাদিল করে আমার জেলা প্রশাসনে আমাক উচিত মূল্য দিয়ার ব্যবস্থা করব লাগে। আপনার যে প্রতিবাদ আজি হল তারপর জেলা প্রশাসনের লোক তাদের উপস্থিত হয়েছিল নাকি প্রতিবাদস্থলীত? হয়, এজন এক্সিকিউটিভ ম্যাজিস্ট্রেট গৈছিল, আমি তেখেতক খুব সুন্দরভাবে আমি কথাখিনি কৈছো, তেখেতে কিছু আশ্বাস দিছে কিন্তু সেই আশ্বাস আমি বিশ্বাসত লব পৰা নাই। টি বোর্ডের আপনার কিনা যোগাযোগ আজির দিন হয়েছিল নাকি? টি বোর্ডের দুজন ডেভেলপমেন্ট অফিসার আজি মূলত যোগাযোগ করেছিল, তখন কৈছে যে নহয় এটা বটলি ফ্যাক্টরি মালিকসকলে আপনাদের কথা পাতিব বিচার, গতি আপনাদের সময় আমি তো সদায় কই আছো যে আমি আলোচনা মর্মে বটলি ফ্যাক্টরি মালিকসকলের আলোচনা করে আমি একটা মধুর সম্পর্ক রাখি আমি একটা সুসিদ্ধান্ত উপনীত হয়ে আমি চলে যাম বলে আমি সদায় কই আছো, তখন আলোচনা অহা নাই। হয়, নিশ্চিতভাবে ইয়াত আর আর লোক আছে, খেতক আছে, মানে আপনার কাশে আইসো প্রতিবাদ করবল হয়েছে খেতকে, আর কেঁচা চাহপাতর দাম আজিও কিন্তু বিশ্বনাথ জেলাত কম, এই মুহূর্তে কি কব? নয়, এতিয়া আমি এটাই কথাই কম, আমার দামটো বেশি খুব বেশি নালাগে, অন্তত 24-25 টাকার উপর কিনা একটা দিলে মানে অন্তত আমার যুক্ত খরচ হবো সেই খরচটা ওলাব, কারণ আজি মই এজন উপযুক্ত পড়াশুনা করে পেলায় মানে খেতিত লাগি আছে যে 20-25 বছর খেতি করে আছো, কিন্তু আজি চাহ খেতি করা 20 বছর হল, কিন্তু আজি পর 20 বছর আগত যেটো দাম আছিলে সেই এতিয়াও সেই একটা দামে আছে, কিন্তু সেই হিসাবত 20 বছর আগত যে সারের দাম আছিল যে ঔষধের দাম তার মানে সগুণ বাড়ি গেল, গতি সেই বস্তুবর কারণে আমি এতিয়া আমাক চলিবর কারণে অন্তত আমি ক্ষুদ্র খাতি চাহ খেতিয়কসকল জিয়াই থাকিবর কারণে আমাক আমার যিখিনি আমার নিবনুৱা যুবকে যিখিনি খেতি করে যিখিনি উপার্জন করে আছে সেইখিনিক বর্তি থাকিবর কারণে অন্তত আমাক একটা ব্যবস্থা করে দিব লাগে, আমি সরকারের ওসর তথা আমার ডিস্ট্রিক্ট প্রশাসনের ওসর একটা অনুরোধ করেছো যে আমাক একটা উপযুক্ত দাম দি পেলায় যেটো দিলে আমার ফ্যাক্টরি সকলের ক্ষতি নহয় আমারও ক্ষতি নয়, তেনেকুৱা একটা দাম দি পেলায় আমাক ক্ষুদ্র চাহ খেতিয়কসকল জিয়াই থাকাত সহায় করে। হয়, ধন্যবাদ জানাইছো, মই আপোনাৰ কাষলে আহিছো, কি কব কি জানাব সরকারকে এই মুহূর্ত? অন্য একো নাই, আমার লেবার কস্টিংটো বাড়ি গেছে, আমার মানে আপনার সারের দাম বাড়ি গেছে, গোটেখিনি বাড়ি গেছে, আমার তার উপর আমি যদি কম পাত আমি কম দামত যদি আমি পাতখিনি বিক্রি করো আমার বহুতখিনি অসুবিধা হয়েছে, অসুবিধাখিনি সম্মুখীন আমি মানে যাতে ভগবানে কিবা নকরে সরকারখনে আমি সেইটো সরকারকে অনুরোধ জানাইছো, মই সরকারখনক অনুরোধ জানাইছো, হেমন্ত বিশ্ব শর্মাক অনুরোধ জানাইছো যাতে আমাক এইটো ভালদরে আমার চকু দি চাই মুখ্যমন্ত্রী। হয়, ধন্যবাদ জানাইছো, আর হেমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী তেখেত সকলে আহ্বান জানাইছে যে চকু মেলি চাবলকে, মই আপনার কাশে আইসো, কি কব এই মুহূর্তে সরকারলে কি আহ্বান আছে? তারমানে চাওক, আমি এই 2000 চনতে মই বাগান লগা 2000 চনের যে কষ্ট যেখানে আমি হেই করেছিলাম
খৰচ হৈছিলে, এতিয়াতো এইটো বহুত ডিফাৰেঞ্চ, ভাষ্ট ডিফাৰেঞ্চ হৈ গ'ল। আমাক যদি এতিয়া 16 টকা 15 টকা, তেতিয়া আমি 16 টকা 15 টকা পাইছিলোঁ আমি, এতিয়াও যদি সেই ৰেটটো আমাক দি থাকে আমি কেনেকৈ সংসাৰ চলাম? আমি সংসাৰ চলোঁতে আমাকতো কমচে কম নহ'লেও এতিয়া 20 টকাৰ পৰা 30 টকাৰ ভিতৰত যদি পাওঁ কিবা এটা আমি চলাব পাৰোঁ আমি। গতিকে আমাৰ মানে কি এতিয়া যথেষ্টখিনি অসুবিধাৰ সৃষ্টি হৈছে আমাৰ, আমি সংসাৰ আমি আমাৰ পৰিয়ালটো চলাব পৰা নাই আমি। গতিকে আমি সেইকাৰণে অনুৰোধ কৰিছোঁ যে চৰকাৰে এই ক্ষেত্ৰত অলপ মনোযোগ দিয়ক, যিহেতু নেকি আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যথেষ্টখিনি তেখেতে এইবিলাক নিশ্চিত লৈছে। আমাকো অসমৰ সম্পদ এই চাহ, আৰু এই সম্পদৰ লগত জড়িত যিসকল ক্ষুদ্ৰ চাহ উদ্যোগী তেওঁলোকক যদি নাচায় কাক চাব? তেওঁলোকে যদি উচিত মূল্য নাপায় কোনে পাব? এই জ্বলন্ত সমস্যাসমূহ প্ৰাইম শ্ব'ত আমি ধাৰাবাহিক ৰূপত আপোনালোকৰ বাবে আগবঢ়ালোঁ। এফালে বাছ চালকৰ সমস্যা বিৰতিৰ পূৰ্বে আপোনালোকে দেখা পাইছিলে, তাৰপাছত এয়া ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যা, সমস্যাৰ অন্ত নোহোৱা হৈছে। আমি আশা কৰিছোঁ এইসমূহ সমস্যাৰ সমাধান হ'ব। আৰু ইয়াৰ লগে লগে আজিৰ এটা প্ৰাইম শ্ব'ৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।